ৰবা মই হেৰি লাইফ কৈছো দেই অঁ ৰিভেঞ্জিছ কৈ পেলাওঁ নাই অঁ এইটো ইংলিছৰ ৰিভেঞ্জিছ বুলি কয় অঁ চৰি হা আপোনাৰ আপোনাৰ ঘৰটো মানে আমাৰ ঘৰ আছে বুলি বহুতে গম নাপায় অঁ গম নাপায় অঁ গম নাপায় মই ঢেকেলি লোৱা বুলি গম নাপায় নাপায় মানে মই ইঞ্চাৰ্জ কৰোঁ যে গোটত থাকিবলগীয়া হয় গাভৰু ছোৱালীবিলাক বহুত কণ্ট্ৰল কৰিবলগীয়া হৈছেতো তাৰমানে কিছুমান ছোৱালী এতিয়া ধৰি লওক মই বহুত কনফাৰ্ম কৰিবলগীয়া হৈছে কনফাৰ্মতে মই কষ্ট পাইছো মেছেজত মানে মেছেজ কৰিবলগীয়া হৈছে ফেচবুকৰ ফটোটো দিবলৈ টান পাইছে বিশেষকৈ মই বিপিএল কাৰ্ডৰ লোৱা নহয় মই এটা কৰিব দি লোৱা কিন্তু গণিত চিকিৎসা চিনি পাব লাগে কেলে চিনি পাব লাগে আই লাভ ইউ শব্দটোত এটা কথাই থাকে মৰম থাকে চেনেহ থাকে তাত ফেচবুক থাকে বা দিল থাকে বুকমান যেনেকৈ পানীত তিয়ালে কোমলি যায় গাভৰু ছোৱালী দেখিলে মোৰ অন্তখন তেনেকৈ কোমলি যায় কালি মই ডেৰ ঘণ্টামান এজন ছোৱালীৰ লগত টাইম পাছ কৰিলোঁ দেই ৰমালিছা বুলি কয় তাই মোক কৈছে নেকি দাদা মই আপোনালোকৰ টাইম পাছ কৰিবলৈ 5 মিনিট সময় আৰে দিগন্তৰ লগত কেনেকৈ টাইম পাছ কৰ একে জীৱেহে একে মৰম একে হিয়া একে কথা সেইখিনি বেয়া লাগে ছোৱালীখিনিয়ে ভাবে কি আমাৰ আমাৰ কালাৰ বৰ ধুনীয়া আমি বৰ কোৱালিফিকেশ্যন পঢ়াত বৰ ভাল সেইটো কথা নহয় কিন্তু মই আজি এজন ডাঙৰ ছাৰ্ভিচ কৰা ল'ৰা কিন্তু মোক প্ৰাৰ্থনা ক'লে মানে যে সিহঁতি একদম আদৰি লয় হোটেলত চাহ খাই গৈ এতিয়া বিশালখন মই কিনি দিব পাৰো ছোৱালী কি মই এটকা টকা দৰমহা পাওঁ বুলি আছে নেকি মই এলাৰ্জিক কিমান পইচা দেখিছো কোনোবাই কাৰোবাক দেখুৱাই দিম নেকি এইটো কথা হ'ল নেকি মই নৱত ছোৱালী পতা পাওঁ নিকিজা কৈছো মই সিজাব পাৰোঁ যেনেকুৱা কৰি বুলি জীয়েক নহওক মই বাপেকক বুকুনত ধৰি জীয়েকক লৈ আহিব পৰা কেপাচিটি গণিত চিকিৎসা বেহে বেলেগৰ নাই খালি মই প্ৰেমত পোৱা মোৰ অভ্যাস নাই খালত পোৱাই ভাল তাৰমানে মই ছোৱালী বিষয়টো বুজি পাওঁ মোৰ ফোন নাম্বাৰটো লৈ পেলাইনি মোৰ ডিলিট কৰি থৈ দিব দিগন্তহঁতক গাড়ী গোৱা আছে কেনেকৈ চিনিও আছে চিনিত আছে বলেৰো আছে অকল বলেৰে থকা ল'ৰাটোৱে ধনী বুলি ভাবে সেইটো কথা নহয় সেইটো বাপেকৰ উপজন্মতে লৈছে কিন্তু মই ঘণ্টাত 800 কেইটকাকৈ পাওঁ ঘণ্টাত চিন্তা কৰি যাওঁ মতাক পায়ে মতাক পাই দিমে ভাত খাব বেঙেনা ফ্ৰাই খাব ফ্ৰিজৰ পানী গা ধুব নাৰিকলৰ মানে পোক ধুব তাতকৈ যি খৰখজি হয় মই নিজেই মলম আনি দিম ডাক্তৰ হ'লে নিজেই নিম মুটিব নোৱাৰে চৰিয়ে পাতি দিম ফেন নাই কিবা আনি দিম আঁঠুৱা নাই ষ্টীলৰ আঁঠুৱা তৰি দিম তাতকৈ মই দিব নোৱাৰোঁ কিন্তু ছোৱালীবোৰে বুজি নাপায় কেলে মই এইটো কৰিব মই বিশেষ ছোৱালী বিষয়ে কথা নকওঁ এইটো ছোৱালী পপীয়া বুলি ক'ব কিন্তু সেইটো ছোৱালী কাৰণে নহয় মই কুঁহিয়াৰ দেখিলেই মই খাবলৈ নিবিচাৰোঁ ৰস নোলাবও পাৰে ছোৱালী দেখিলেই মই জোকাবলৈ নিবিচাৰোঁ কেলে কৈছে মোৰ দেউতা অইলৰ ইঞ্জিনিয়াৰ হয় মই আমাৰ অসমৰ গোটেই ইঞ্চাৰ্জ গাভৰু ছোৱালী এজন ছোৱালী মই পতালে কি কি কৰিবলৈ মই জানো খালি ছোৱালীবোৰলৈ এটাই বেয়া লাগে কি এজনক মৰম দি পাঁচদিনা আকৌ গধূলিলৈ বেলেগ এটালৈ মৰম দিয়ে এই কথাটো হ'লে ভাত নহয় আৰু জপান নহয় বোলে জপানত খালোঁ ভাতটো খালোঁ ছোৱালীবোৰে দুবাক দুবাক খায় এবাৰ মিছ কলটো বন্ধ কৰি থৈ দিব এবাৰ মেছেজটো পেকটো খেলি মেলি কৰিব এতিয়া কালি পঠালকে শুই আছো ছোৱালী জানো বুজি পায় এতিয়া বুজি নাপায় হা কালিতো উল্টাকে শুই থাকিলো কালি মহে সেয়া কিমান মই 17 কেজিমান তেজ মোক কালি নিছে এতিয়া মই কাক দেখুৱাম 17 কেজি তেজ লৈ গৈছে এতিয়া কোনটো ডাক্তৰ কৈছে দিছে ডাক্তৰ কৈছে তোমাৰ এগুপ তেজ বোলে বিগুপ কৰিলে মই বোলো মই ছোৱালীক তেজ চোপা খালে মই কি কৰিম ধন্যবাদ আশা ৰাখিছো ভণ্টি হ'লে মই মৰম ৰাখিছো চেনেহ ৰাখিছো ধন্যবাদ জ্ঞাপন কৰিছো যাতে ডেকা লোৱা নথকিবা তোমালোকক নিজে থাকিব মা সদায় পোনকে যায় কিন্তু মাহটো লাষ্টত আকৌ গু খাই দিয়ে ছোৱালী জীৱনটো তেনেকে প্ৰথম হিট লাইনটো বৰ ভাল লাগে ছোৱালী গৈ পোৱা মানে ভাল লাগে প্ৰথমতে তুমি তামা বুলি ক'ব মৰি যাম বুলিয়ে ক'ব যেতিয়া ঘৰলৈ নিম কৰিব তেতিয়াই ভাল লাগে সেইটো কাৰণে তুমি তামাটো বেছিদিন নাথাকে ছমাহে থাকে কালি ঘুমাই দিম বুলি ক'ব তেতিয়া ছোৱালীজনে কি কৰিব সেইখিনিকে মই বিষয়টো ক'লো ধন্যবাদ আপোনালোকলৈ বিহু মই ধন্যবাদ জ্ঞাপন কৰিছো জেতুকাত দাম উঠাই দিলোঁ আৰু কপৌফুট নাই কেনেকৈ মই বা নিজে ঘৰতে ফুল ষ্টিলৰ ফুল তৈয়াৰ কৰিছোঁ আৰু ভণ্টিহঁতৰ কাৰণে মই এখন গাড়ী কুঁৱৰী নাচিবৰ কাৰণে মই নিজে পঠাইছোঁ আৰু ডেকা লৈ পঠাবৰ কাৰণে এটা পথাৰ মাজত ৰং বিৰং টাইচ লগোৱা সম্পূৰ্ণ ৰিম'ট কণ্ট্ৰল থকা আৰু সম্পূৰ্ণ কম্পিউটাৰ থকা মই ছিষ্টেম কৰিছোঁ তাত প্ৰেমত পৰিবলৈ 3 ঘণ্টাকৈ টাইম বান্ধি দিছোঁ আৰু যিটো লোৱা ক্ষীণাই যাব সেই লোৱাটো ক্ষীণাই যোৱা তেওঁ ডাক্তৰ থাকিব আৰু ছোৱালীজনী ঘামি গ'লে মচুৰি বোলে দাদা থাকিব সেইখিনি মই কাম কৰিছোঁ আৰু যেনেকৈ ফুল মলাত থাকে ফুল পাব ধুনীয়া লাগে ছোৱালীও তেনেকৈ ৰুমৰ ভিতৰত থাকিলে কালাৰটো বৰ ভাল লাগে কিন্তু চোতাল খাওঁতেহে কালাৰটো একেবাৰে সৰ্বনাশ হৈ থাকে ধন্যবাদ